গৰিয়া মৰিয়া দেশীজাতীয় পৰিষদৰ দক্ষিণ কামৰূপ জিলা সমিতিৰ দ্বিতীয় বৰ্ষপূৰ্তি পালন ছয়গাঁও সমষ্টিৰ জামবাৰীত সদ অসম গৰিয়া মৰিয়া দেশীজাতীয় পৰিষদৰ দক্ষিণ কামৰূপ জিলা সমিতিৰ দ্বিতীয় বৰ্ষপূৰ্তি পালন জামবাৰী ক্ৰীড়াসন্থাৰ খেলপথাৰত দিনজোৰা বিভিন্ন কাৰ্যসূচীৰে পালন কৰে এই বৰ্ষপূৰ্তি। এই উপলক্ষে উলিওৱা সাংস্কৃতিক শোভাযাত্ৰাত ভিন্ন সংস্কৃতি প্ৰদৰ্শন কৰা হয়। অনুষ্ঠানত সদ অসম গৰিয়ামৰীয়া দেশীজাতীয় পৰিষদৰ যুটীয়া সাধাৰণ সম্পাদক শ্বহীদ আলী আহমেদ, কেন্দ্ৰীয় মহিলা কোষৰ সভানেত্ৰী অনিতা ৰহমানৰ লগতে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে। অনুষ্ঠানত গৰিয়ামৰীয়া দেশী জনগোষ্ঠীৰ ইতিবৃত্তিৰ বিষয়ক এক আলোচনা চক্ৰও অনুষ্ঠিত হয়। সদ অসম গৰিয়ামৰীয়া দেশীজাতীয় পৰিষদৰ নেতৃবৃন্দই জাতিটোৰ উন্নয়নৰ বাবে চৰকাৰৰ ব্যৱস্থা গ্ৰহণ দাবী জনায়। ছয়গাঁৱৰ পৰা লোহিত চন্দ্ৰ খালৰ প্ৰতিবেদন, অল আছাম নিউজ 30। আমাৰ ইয়াত বিভিন্ন ধৰণৰ কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ। আমাৰ এই দক্ষিণ কামৰূপ জিলাৰ ভিত্তিত আমি আজি দ্বিতীয় বৰ্ষপূৰ্তি অনুষ্ঠান ৰাতিপুৱাৰ পৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত কৰিছোঁ। ৰাতিপুৱা শহীদ তৰ্পণ, বৃক্ষৰোপণ, আমাৰ জাতীয় যি পতাকা উত্তোলন, তাৰপিছতে আমি আমাৰ বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা আৰম্ভ কৰিছোঁ। এতিয়া আমাৰ আলোচনা চক্ৰ, আমাৰ বিষয়বস্তু সদ অসম আমাৰ গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ ইতিবৃত্তয়, এই সম্পৰ্কে আমি আমাৰ এই অঞ্চলৰ মানুহখিনিক আমি জনোৱাৰ অৰ্থে এই আলোচনা চক্ৰটি অনুষ্ঠিত কৰিছোঁ। ইয়াৰ পিছতে আমাৰ এই অনুষ্ঠানৰ পিছতে মুকলি সভা অনুষ্ঠিত কৰা হ'ব আৰু মুকলি সভাত আমাৰ বিশিষ্ট ব্যক্তিসকল আহি তেখেতসকলে ভাষণ ৰাখিব। আমাৰ অসমত আমি যিখিনি খিলঞ্জীয়া অসমীয়া মুছলিম মানুহ আছোঁ, এই মানুহখিনি যিখিনি গৰিয়া জনগোষ্ঠীৰ মানুহ, এই মানুহখিনিৰ মাজত আমি এটা সমন্বয় আৰু আমাৰ সমন্বয় গঢ়ি তোলাৰ বাবে আমি এটা সংগঠন হিচাপে আমি এই অনুষ্ঠানটো, যাতে আমাৰ যিটো প্ৰচাৰ আৰু প্ৰসাৰ, এইটোৰ কাৰণে আমি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিছোঁ। এইটো আমাৰ উদ্দেশ্য হয়। আমাৰ মহৎ, আমি অসমীয়া জাতিটো কেইবাটাও জনগোষ্ঠীৰে বসবাস কৰোঁ, 33টা জনগোষ্ঠী আছে। তাৰপিতো আমিও এটা ইয়াৰে জনগোষ্ঠী, জয়গৰীয়া মৰিয়া দেশীসকল, গতিকে আমি যি হিচাপে উন্নতি হ'ব লাগিছিল সেই হিচাপে আমাৰ উন্নতি হোৱা নাই। কিন্তু সেইকাৰণে আমি সংগ্ৰাম কৰি আছোঁ আজি 17-18 বছৰ হ'ল। কিন্তু আমি এতিয়া যোৱা বছৰ আমি ভাল এটা হিমন্ত বিশ্ব শৰ্মাক আমি ধন্যবাদ জনাইছোঁ। আমি মোৰ সম্পাদকীয় প্ৰতিবেদনৰ জৰিয়তে তেখেতে যোৱা 22 চনৰ 5 ছেপ্টেম্বৰ তেখেতে আমাৰ 5টা জনগোষ্ঠীক খিলঞ্জীয়া হিচাপে স্বীকৃতি দিছে। জলা গৰিয়া মৰিয়া দেখী আৰু জলহা মুছলমান এইকেইটা। তাৰ আৰু এটা সুখবৰ আছে, তেখেতে যোৱা 10/10/2023 তাৰিখে এই কেবিনেটে এটা সিদ্ধান্ত লৈছে যে আমাৰ আগন্তুক এই 24 জানুৱাৰী প্ৰথম সপ্তাহৰ পৰা আমাৰ জৰীপ আমাৰ জনগোষ্ঠীকেইটাক জৰীপী এটা কৰিব, আৰু সেইটো আমাৰ আদৰণীয়।
আহ্বান আমি তেখেতসকলে আমার যেখানি নাকি আমার সর্বদিক সমস্যা আছে, শিক্ষা, স্বাস্থ্য, কৃষিকে আদি করে বিভিন্ন সমস্যা, সর্বদিকের সমস্যাখিনি আমি তেওঁলোকে যাতে আমার জাতিটো আগুয়াই নিয়াত তেখেতসকলে আমাক সহায় করে আর ভাল একটা নজর চাই আমার জনগোষ্ঠীখিনি। আমি বহুত পিছ পড়ি আছো, কি অসমৰ যিকেইটা জনগোষ্ঠী আছে তেখেতসকলে হয়তো আমাতকৈ আগবাঢ়ি আছে, আমিও আমি এইখিনি বিচাৰো আৰু চৰকাৰৰ পৰা। কিন্তু আমাৰ ৰেকিৰ দিনা আমাৰ যথেষ্টখিনি সহায় কৰিছে আমাৰ স্থানীয় এম এল এ তেখেতে। ধন্যবাদ।